शांति पदर्शनं पदे पदे नामके वरदे देवी नीला पर्वत वाशिनी नंग देवी जगत माता আমার তপাস অনুষ্ঠানে আহিছে আজি সেমি কন্ডাক্টৰৰ ভূমিপূজন হ'ব আৰু এখন এমঅ চাইন হ'ব গতিকে তেখেতে এই শুভ কামৰ আগতে মা কামাখ্যাৰ দৰ্শন কৰিছে আৰু আমি সকলোৱে মাৰতো আশীৰ্বাদ বিচাৰিছোঁ যে আজি অসমত ইমান এটা ভাল কাম হ'বলৈ গৈ আছে তাতে মাৰ আশীৰ্বাদ গোটেইখিনি সকলোৱে